আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে ৱেলকাম কৰিছোঁ। আজি মই লৈ আহিছোঁ বগৰীৰ মিঠাটেঙা জ্বলা আচাৰ। এনেধৰণে যদি বগৰীৰ আচাৰ বনাই থওঁ তেতিয়া আমাৰ গোটেই বছৰটোলৈ বগৰী আচাৰখিনি ঠিক হৈ থাকে আৰু খাবলৈও বৰ সোৱাদ হয়। আহকচোন মই এই আচাৰটো কেনেকৈ বনালোঁ চাওঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিলোঁ। তাৰ বাবে মই লৈছোঁ বগৰী 1 কেজি, যিখিনি মই দুদিন ধৰি শুকুৱাই লৈছোঁ ৰ'দত। বগৰীখিনি বহুত বেছি শুকুৱাই লোৱা নাই, অলপ কোমল হৈ আছে বগৰীখিনি। আৰু এতিয়া তাৰ পৰা ঠাৰিডাল আঁতৰাই দিছোঁ আৰু অলপ বগৰীটো এনেকৈ পিটিকি লৈছোঁ। আপোনালোকে কটাৰীও কাটি ল'ব পাৰিব। এতিয়া আচাৰৰ বাবে মচলাখিনি ৰেডি কৰি ল'ম। ইয়াত ডাঙৰ চামুচেৰে এচামুচ চফ দিছোঁ, এইখিনি ধনিয়া দিছোঁ, মেথি আধা চামুচ লৈছোঁ, 1 চামুচ ল'লে তিতা হ'ব, জিৰা 1 চামুচ লৈছোঁ, ক'লা জিৰা 1 চামুচ লৈছোঁ, ডাঙৰ চামুচেৰে 2 চামুচ ক'লা সৰিয়হ লৈছোঁ, আজোৱাইন লৈছোঁ 1 চামুচ। এতিয়া গোটেই মচলাখিনি গোন্ধ অহালৈকে ভাজিম। মচলাখিনি সঘনাই লৰাই ভাজি থাকিব লাগিব। দেখিছেনে মচলাখিনিৰ কালাৰটো লাহে লাহে চেঞ্জ হৈছে, মচলাখিনি প্ৰায় হৈ গৈছে। এনেধৰণে মচলাখিনি গ্ৰাইণ্ড কৰি ল'লোঁ, বহুত বেছি মিহি কৰিব নালাগে। কেৰাহীখন আকৌ গৰম কৰি তাতে তেল দিছোঁ। তেলৰ পৰিমাণটো আচাৰত বেছি লাগে। তেলখিনি অলপ অলপ গৰম হ'লে এতিয়া গেছৰ ফ্লেমটো কমাই ল'ব লাগিব আৰু তাতে মই গুড় লৈছোঁ প্ৰায় 1 পোৱামান আৰু সেইখিনি মিহিকৈ কাটি লৈছোঁ আৰু তেলখিনিতে দি দিছোঁ। গুড়খিনি গলালৈকে এনেদৰে লৰাই থাকিম সঘনাই। ৰৈ দিলে তলতে লদা হৈ যাব। এয়া চাওক গুড়খিনি গলিছেই। এতিয়া মই ইয়াতে অলপমান তেতেলি লৈছোঁ, তেতেলিখিনি দি দিছোঁ। তেতেলিখিনি দিলে গুড় আচাৰত অলপ বেলেগ এটা সোৱাদ আহে, সেইকাৰণে অলপমান তেতেলি দি দিছোঁ আৰু তেতেলিখিনিও অলপ গলিব দিছোঁ। এতিয়া বগৰীখিনি দি দিছোঁ। এতিয়া কিন্তু সঘনাই লৰাইয়ে থাকিব লাগিব, এতিয়া ৰৈ দিলে নহ'ব, নহ'লে গুড়খিনি বগৰীৰ লগত লদা হৈ যাব। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দিব লাগিব। ইয়াত নিমখৰ পৰিমাণটো বেছি হ'লে ভালেই হ'ব, কাৰণ আচাৰত অকণমান নিমখ বেছিকৈয়ে লাগে। নিমখ দিলোঁ আৰু এয়া জলকীয়াৰ গুড়িখিনি দিছোঁ। জলকীয়াৰ গুড়ি মই ডাঙৰ চামুচেৰে 2 চামুচ লৈছোঁ। 2 চামুচ এইকাৰণে কাৰণ আচাৰটো অকল মিঠা হ'লে ভাল নালাগিব, জ্বলাও হ'ব লাগিব। ইয়াতে অলপমান ক'লা নিমখ লৈছোঁ। ক'লা নিমখখিনি দিলেও আচাৰখিনি বৰ সোৱাদযুক্ত হয়, সেইকাৰণে 1 চামুচ ক'লা নিমখ লৈছোঁ। এইখিনি ভালদৰে লৰাই দিছোঁ যাতে ভালকৈ মিক্স হৈ যাওক। এতিয়া ইয়াতে গুড়া কৰি লোৱা মচলাখিনি দি দিছোঁ। মচলাখিনিও খুব ভালদৰে মিলাই ল'ব লাগিব। ইয়াতে অলপ চাট মচলাও দি দিছোঁ। আচাৰত চাট মচলাৰ গোন্ধটো খুব ভাল লাগে, আপোনালোকে দিব পাৰে, নিদিলেও এইটো স্কিপ কৰিব পাৰে। সকলোখিনি ভালদৰে আকৌ এবাৰ লৰাই দিম। এয়া চাওক আচাৰখিনি হৈ গ'ল। বহুত বেছি সময় লগা নাই, মোক খুব বেছি 10 মিনিট সময়ত মোৰ আচাৰখিনি হৈ গৈছে। এতিয়া গেছটো বন্ধ কৰি দিম আৰু এইখিনি ঠাণ্ডা হোৱালৈকে অলপ ৰ'ম। ইয়াতে ভিনেগাৰ 1 চামুচ দি দিছোঁ। ভিনেগাৰখিনি আচাৰখিনি বহুত দিনলৈ ভালে ৰাখিব। ভিনেগাৰখিনি গোটেই আচাৰখিনিতে মিক্স হ'বৰ কাৰণে এবাৰ লৰাই দিছোঁ। এতিয়া ঠাণ্ডা হোৱালৈকে ৰ'ম, তাৰপাছতে আচাৰখিনি বটলত ভৰাই থৈ দিম। আচাৰখিনি ঠাণ্ডা হোৱাত চিচাৰ বৈয়াম এটাত ভৰাই থৈছোঁ। এইখিনি মাজে সময়ে এবাৰ ৰ'দলৈ উলিয়াই দিম আৰু এই আচাৰখিনি আমি এতিয়াই খাব পাৰোঁ। খাবলৈ বৰ সোৱাদ হৈছে। আপোনালোকেও এনেধৰণে আচাৰ বনাই গোটেই বছৰটোৰ কাৰণে সংৰক্ষণ কৰি ৰাখিব পাৰে। ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পাইছে লাইক কৰি দিব। এটা নতুন ৰেচিপি লৈ আপোনালোকক আকৌ লগ পাম।